Hello everyone, আজি আপোনালোকক দেখাম যে ৰেডিমেড প্ৰিমিক্সৰে মাফিনছ কেনেকৈ বনাব পাৰি আৰু একটা প্ৰিমিক্সত কেটা মাফিনছ উলাই লগতে এটা ফ্লেভাৰৰ প্ৰিমিক্সৰে কেবাটা ফ্লেভাৰৰ মাফিনছ কেনেকৈ বনাব পাৰিম সেইটোকে আপোনালোকৰ লগত শেয়াৰ কৰিম। তাৰ বাবে মই 240 ml মেজাৰমেণ্ট কাপ এটা লৈ লৈছো, সেইটোৰে একদম ফুল কৰি আপোনালোকে প্ৰিমিক্সটো লৈ ল'ব আৰু ইয়াতে মই পানী লৈ লৈছো একাপ, সেইটো মই অলপ অলপকে দি যাম যিমান প্ৰয়োজন হ'ব। প্ৰিমিক্সটো মই ভেনিলা ফ্লেভাৰৰ ইউজ কৰিছো, কিন্তু এইটো প্ৰিমিক্সৰে মই চকলেট ফ্লেভাৰৰো দুটা মাফিনছ বনাম। কেক প্ৰিমিক্সত আপোনালোকে একো দিয়াৰ প্ৰয়োজন নাই, ইয়াত অকল দুটা বস্তুৱে লাগে, পানী আৰু তেল। আৰু এতিয়া চব ভালদৰে মই মিক্স কৰি ললো, এতিয়া মই দিম তেল। তেলটো আপোনালোকে ৰিফাইন অইল ইউজ কৰিব বা গোন্ধ নথকা যিকোনো অইল ইউজ কৰিব পাৰে। এতিয়া চব এনেকুৱা এটা কনচিষ্টেঞ্চি যেতিয়া আহিব তেতিয়া আপোনালোকে আৰু পানী নিদিব। আপোনালোকে সদায় এইটো মনত থব যে যদি একাপ প্ৰিমিক্স লয় তাত 1 tablespoon অইল দিব লাগিব আৰু দুকাপ হলে 2 tablespoon, এনেদৰে কোৱান্টিটি বঢ়াই যাব প্ৰিমিক্স যিমান হব আপোনালোকৰ। এতিয়া চব যিহেতু মই ইয়াত 30 spoon ইউজ কৰিছো সেইবাবে দুবাৰ দি লৈছো। ইয়াতে মই কালাৰ অলপ ইউজ কৰিছো, আপোনালোকে ইউজ কৰিব পাৰে নকৰিব পাৰে একো নাই। এতিয়া মই কাপবোৰ লৈ লৈছো, তাতে একেটা জোখতে প্ৰিমিক্সটো দি লৈছো বা এয়া মই বেটাৰটো দি লৈছো। তো এইটো চাওক, এইটো মই ভিডিঅ' শ্বুট কৰা নহল। অলপ 3টা কাপত মই ভেনিলা ফ্লেভাৰ উলিয়াই ললো আৰু এতিয়া 2টা চকলেট ফ্লেভাৰ বনাম। তাৰ বাবে আপোনালোকে বাচি যোৱা বেটাৰটোত কোকো পাউডাৰ 1/2 teaspoon দিব আৰু ভালদৰে মিক্স কৰি ল'ব। আৰু ওপৰত এয়া মই ডাৰ্ক কম্পাউণ্ডৰ পিচেছ কেইটামান দি দিলো আৰু 20 মিনিটৰ বাবে বেক কৰি ললো। বেক কৰাৰ পাছত এয়া চব মোৰ ৰেডি হৈ গ'ল মাফিন। শেষত মই নিজৰ কাৰণে এটা বেক কৰি লৈছিলো আৰু একাপ প্ৰিমিক্সত মুঠতে মোৰ 5টা অকল মাফিনছ ওলালে। এয়া আছিল আজিৰ ভিডিঅ'ত, কেনেকে পালে সকলোৱে জনাব দেই।